হরিয়ালি চায় কে বাগান, মোরে ধনি কেনে যাব ছাড়ে আসাম, উড়িয়া মুন্ডা তেলেঙ্গা সবে মিলে গর্ব আসাম। রকিব হোসেন যিজন প্রকৃতার্থত ADF-ৰ যদি প্ৰাৰ্থিত্ব দিয়াহেঁতেন, হয়তো আজি পা 15-20 বছৰ আগতে হারে। ADF-ৰ লগত কংগ্ৰেছৰ মিত্ৰিয়ালি আমি কৈ যোৱা কথা নহয়। গৌৰৱ গগৈ একে ADF-ৰ যদি প্ৰাৰ্থী দিয়াহেঁতেন মানে বিধ্বস্ত হৈ যায়, তাত বেয়াকৈ পৰাজয়বৰণ হয়, এবাৰো জিকিব নোৱাৰে, দুবাৰ সাংসদ এবাৰো সাংসদ নহ'লহেঁতেন। ADF-ৰ লগত মিত্ৰিয়ালি তেওঁলোকৰ তেতিয়াৰ পৰা আছিল, এতিয়া ৰকিব হোসেনে মুখ খুলি দিয়া নিচিনা হৈছে। ৰকিব হোসেনে নিজৰ ভৰিত নিজে কোঠা মাৰিছে। আজি ADF-ৰ লগত মিত্ৰতা যাৰ কাৰণে ৰকিব হোসেন ইমান দিনে বিধায়ক হৈ আছে, নহ'লে নহ'লহেঁতেন। থাকিল কথা ভৱিষ্যতবাণী তেওঁ কৰিব নালাগে, তেওঁৰ নিজৰ ভৱিষ্যতবাণী কেনে ভাল কৰিব পাৰি, ভাল এজন কোনোবা পণ্ডিতজীৰ ওচৰলৈ তেওঁ যাওক, কোনোবা ইমামৰ ওচৰলৈ যাওক, কোনোবা জ্যোতিষীৰ ওচৰলৈ যাওক, মই সেইটোৱে তেওঁক পৰামৰ্শ দিম। আৰু তেওঁ বহুত শকত হৈছে, পাৰিলে কেনেকৈ ক্ষীণাই বডি ফিটনেছ কৰিব পাৰি, অকণমান ভাল স্বাস্থ্যৱান হ'ব পাৰি, এইটো পাৰিলে চিন্তা কৰক। মোৰতো এনেকুৱা লাগে কেতিয়া পৰি যায়, মোৰ ওচৰত থাকিবলৈ মন যায় তেওঁৰ ওচৰত, উজত খাই পৰি গ'লে ধৰি দিওঁ। তেওঁ নিজৰ ভৱিষ্যতটোৱে ঠিক নাই, তেওঁ নিজৰ ভৱিষ্যতবাণী তেওঁ নিজে ভালধৰণে ঠিক কৰক, আৰু বাকী চিন্তা কৰিব নালাগে। মোদী ডাঙৰীয়াৰ নেতৃত্বত 5খন ৰাজ্যত আমি নিৰ্বাচনত জয় হ'মেই, ইয়াৰ নিশ্চিন্ত থাকিল কথা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ জনপ্ৰিয়তা সমগ্ৰ ভাৰতবৰ্ষৰ ৰাইজে প্ৰত্যক্ষ কৰিলে, অসমৰ ৰাইজে প্ৰত্যক্ষ কৰিলে, ৰাইজ ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত আছে, আৰু কেৱল ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত আঁচনিৰ কাৰণে নহয়, উন্নয়নৰ কাৰণে, ইয়াৰ লগতে বিশেষকৈ শান্তিৰ কাৰণে, ইয়াৰ লগতে বিশেষকৈ আজি যেনেধৰণে এটা পৰিৱেশ হৈছে, পৰিৱেশটো ৰাইজে বুজি পাইছে, মই কেমেৰাৰ আগত বেছিকৈ নকওঁ, এই পৰিৱেশটো আমি যদি আজি এই মুহূৰ্তত আমি একগোট নহওঁ, এই পৰিৱেশটো কিন্তু ভৱিষ্যতে হয়তো আমাক অসুবিধা দিব পাৰে।